Namaskar, welcome to Ekaksha. I am Kasturi Kakuti and today I bring to you part 2 of chapter 3, class 7 English, which is From the Diary of Anne Frank. মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকলৈ From the Diary of Anne Frank পাঠটিৰ Part 2 লৈ আনিছো। এই পাৰ্টত আমি এক্টিভিটি নম্বৰ 1, 2, 3 আৰু 4 কৰিম। So আহাচোন চাওঁ এক্টিভিটি নম্বৰ 1 টোনো কি? 1. Let's see how much we have understood. আহাচোন চাওঁ আমিনো কিমান বুজি পাইছো। প্ৰথম প্ৰশ্নটো সুধিছে, Where was Anne Frank from? এই প্ৰশ্নটো তোমালোকৰ 1 মাৰ্কৰ কাৰণে আহিব। Anne Frank ক'ৰ আছিল? আহাচোন আমি আনসাৰটো কেনেকৈ লিখিছো চাওঁ। Anne Frank was from the Netherlands. Anne Frank ক'ৰ আছিল? Anne Frank নেদাৰলেণ্ডছৰ পৰা আছিল। বুজি পালা? So shortকে আমি লিখি থৈছো যিহেতু 1 মাৰ্ক আছে। Next question. How has the voice of Anne Frank reached out across continents and generations? ইয়াতে সুধিছে Anne Frankৰ voice বা কথাখিনি, ঠিক আছে, বিভিন্ন প্ৰজন্ম বা বিভিন্ন মহাদেশলৈ কেনেকে প্ৰকাশ পাইছিল? কেনেকে প্ৰকাশ পাইছিল? Anne Frankে নিজে কৈছিল, কেনেকে? নিজৰ ডায়েৰীৰ দ্বাৰা, হয়নে? So এইটো তোমালোকৰ আকৌ 1 মাৰ্কৰ question. আহাচোন আমি আনসাৰটো কেনেকে লিখো চাওঁ। The voice of Anne Frank reached out across continents and generations through her diary. তোমালোকে যদি মন কৰা এই questionটোৰ answer তোমালোকে ইয়াৰ পৰাই লিখিব পাৰিবা। খালি question markটো নিদিবা। The voice of Anne Frank reached out across continents and generations through her diary. সহজ হৈ গ'ল লিখিবলে, হয়নে? এতিয়া আমি next প্ৰশ্নটোলৈ আগবাঢ়ো। What did Anne Frank see lying on the table among other birthday presents? এতিয়া ইয়াতে সুধিছে Anne Frankে বাৰ্থডে দিনাখন বহুত উপহাৰ পাইছিল আৰু সেই উপহাৰখিনি ডাইনিং টেবুলৰ ওপৰত আছিল, হয়নে? সেই উপহাৰৰ মাজত কোনটো উপহাৰ Anne Frankে ডাইনিং টেবুলত নোটিছ কৰিছিল? কি কৰিছিল? ডায়েৰীখন, হয়নে? এইটো তোমালোকৰ 1 মাৰ্কৰ প্ৰশ্ন। So আনসাৰটো কেনেকে লিখিছো চোৱা। Anne Frank saw a diary lying on the table among her other birthday presents. বুজি পালা? Number D. Why did Anne Frank remain in her bed lying till 6:45 on her birthday? ইয়াতে সুধিছে Anne Frankে birthday দিনাখন কেইটা বজাত সাৰ পাইছিল? 6:45, হয়নে? কিন্তু উঠি আহিছিলে জানো? নাই আহা। কিয় অহা নাছিল? কাৰণ তাই সেইটো সময়ত উঠাৰ অনুমতি নাছিল, হয়নে নহয়? So এইটো তোমালোকৰ 2 মাৰ্কৰ কাৰণে আহিব পাৰে। আনসাৰটো চাওঁ আহা। Anne Frank remained in her bed lying till 6:45 on her birthday because she was not allowed to get up at that hour. ইয়াতে কৈছে যে Anne Frank কিয় শুই আছিল সাৰ পোৱাৰ সত্ত্বেও? কাৰণ তাইৰ অনুমতি নাছিল 7টা বজাৰ আগতে উঠা। বুজি পালা? Good. Number E. Who does you in the lesson refer to? কৈছে পাঠটি কোনটো পাঠত? From the diary of Anne Frank. পাঠটিত you বুলি কাক সম্বোধন কৰা হৈছে? এইটো 1 মাৰ্কৰ question.
You in the lesson refers to Anne's diary. তাক সম্বোধন কৰা হৈছিলে এনৰ ডায়েৰীখনক, হয়নে? What is camera obscura? এইটো তোমালোকৰ 1 মাৰ্কৰে question. ঠিক আছে? কৈছে ইয়াতে camera obscura নো কি? Camera obscura ক'ত পাইছিলো আমি পাঠটিত? আমাৰ এন ফ্ৰেংকৰ বিভিন্ন উপহাৰৰ মাজত এটা উপহাৰ আছিলে camera obscura. এতিয়া camera obscura নো কি চাওঁ আহাচোন? Camera obscura is a party game. Camera obscura এটা পাৰ্টিত খেলা game. বুজি পালা? Who welcomed Anne in the dining room? এইটো তোমালোকৰ 1 মাৰ্কৰ প্ৰশ্ন। ইয়াতে সুধিছে যেতিয়া এন সাৰ পাই পেলাই ডাইনিং ৰুমলৈ গৈছিল, ডাইনিং ৰুমত এনক কোনে আদৰণি জনাইছিল? কোনে জনাইছিল? মূৰ্তি the cat, হয়নে? Anne received a warm welcome from her cat named Murti. বুজি পালা? Why does Anne Frank think that it is an odd idea for someone like her to keep a diary? এতিয়া ইয়াতে সুধিছে এন ফ্ৰেংকে কিয় ভাবিছিল যে তাৰ নিচিনা ছোৱালী এজনীয়ে ডায়েৰী এখন ৰাখাটো এটা odd idea, অস্বাভাৱিক কথা। কিয় ভাবিছিল তেনেকে তাই? তাই আগতে লিখা নাছিলে কেতিয়াও ডায়েৰী, সেইটো কাৰণে নে বেলেগ কাৰণ আছিল? আহাচোন আমি জানো। এইটো কিন্তু তোমালোকৰ 2 মাৰ্কৰ কাৰণে আহিব, ঠিক আছে? And Frank thought that no one would be interested in the diary of a 13-year-old girl. So she thought that it was an odd idea for someone like her to keep a diary. ইয়াতে কি কৈছে জানানে? যে এন ফ্ৰেংক thought মানে ভাবিছিল। কি বুলি ভাবিছিল? যে এজনী 13 বছৰীয়া কিশোৰীৰ ডায়েৰীত কি আছে সেয়া জানিবলৈ কোনো ইণ্টাৰেষ্টেড নহয়, কোনো আগ্ৰহী নহয়। বুজি পালা? সেইকাৰণে সেইটো তাই অস্বাভাৱিক বুলি কৈছিল। How does Anne Frank describe her feelings in one of her slightly melancholy days? এই questionটো important হয়। ঠিক আছে? এইটো তোমালোকৰ 2 মাৰ্ক থাকিব। ইয়াতে কি সুধিছে জানানে? ইয়াতে সুধিছে melancholy মানে কি? বিষাদ বা দুখ। বুজি পাইছা? কৈছে এদিন যেতিয়া তোমাৰ এন ফ্ৰেংকৰ মন ইমান ভাল নাছিলে বা দুখত আছিলে, তেতিয়া এন ফ্ৰেংকে নিজৰ মনৰ অনুভূতিখিনি কি বুলি প্ৰকাশ কৰিছিল। চ' এইটো অলপ ইম্পৰ্টেণ্ট হয়, সেইকাৰণে 2 মাৰ্কো দিছোঁ, তোমালোকে ভালকে পঢ়িবা। Anne Frank described that she was sitting chin in hand. এতিয়া এন ফ্ৰেংকে কি কৰিছিলে যেতিয়া মনটো বেয়া লাগিছিলে, এনেকে chin in hand বহি আছিল, হয়নে নহয়? And could not decide whether to go out or stay at home. আৰু বাহিৰলৈ যাবলৈ মন গৈছে নে ঘৰতে থাকিব মন গৈছে, তাই নিৰ্ণয়ে কৰিব পৰা নাছিল আৰু চিন্তা কৰি পেলাই এনেকে বহি আছিল, হয়নে নহয়? She was thinking about the saying that paper is more patient than men. আৰু তাই চিন্তা কৰি আছিল এইটো কথা যে কাগজ মানুহতছে বেছি ধৈৰ্যশীল। বুজি পাইছেনে? পেশেণ্ট মানে ধৈৰ্যশীল। সেই কথাটো মনলৈ আহিছিল। Who is Kitty? Kitty কোন আছিল? Very important question কিন্তু দেই। আমি সবেই জানো who is Kitty? Anne called her diary as her best friend, whom she can tell everything about, and gave a name to the diary called Kitty. ইয়াতে অকমান মই বহলাই লিখিছো যেহেতু মই কৈছো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। ইয়াতে কৈছো যে এনে নিজৰ ডায়েৰীখনক নিজৰ সখী পাতি লৈছিলে
যাক এনে সকলো মনৰ কথা খুলি কৈছিলে আৰু এটা নাম দি লৈছিলে নামটোৱেই হ'ল কিটি বুজি পালা সো এইখিনি আছিলে আমাৰ question and answers এতিয়া আমাৰ next activity টোলৈ আমি যাওঁ Read the text and write the dates related to Anne Frank's life. ইয়াতে এন ফ্ৰেংকৰ জীৱনৰ কিছুমান গুৰুত্বপূৰ্ণ তোমালোকৰ তাৰিখ লিখিবলৈ কৈছে আৰু লিখোতেনে তোমালোকে পাঠটিৰ সহায় ল'বলৈ কৈছে প্ৰথমটো কৈছে ডেট অফ বাৰ্থ এন ফ্ৰেংকৰ জন্মৰ দিন নেক্সটটো কৈছে year of death এন ফ্ৰেংকৰ মৃত্যুৰ বছৰ Date of starting her diary আৰু কেতিয়াৰ পৰা এন ফ্ৰেংকে ডায়েৰী লিখা আৰম্ভ কৰিছিল Date of birth 12 June 1929 Year of death early March 1945 and date of starting her diary আমি সবে জানো June 14th 1942 হয়নে Activity number 3 Read the text and fill the columns with a list of the gifts given to Anne on her birthday. এতিয়া কৈছে ইয়াতে দুটা আমাক কলম দিয়া আছে এটা কলমত আমাক কি লিখিব দিছে জানা এন ফ্ৰেংকে কি গিফট পাইছিলে আৰু এইফালে লিখিব দিছে who gave them সেই সকলো গিফট এন ফ্ৰেংকক কোনে দিছিলে নেক্সট আমি স্লাইডখনত চাওঁ আহা Gifts given to Anne Frank. A bunch of roses, মনত আছেনে? গোলাপৰ এটা গুলদস্তা. A plant and some peonies, camera obscura, a party game, a lot of sweets, chocolates, a puzzle, a bruise, Tales and Legend of the Northlands by Joseph Cohen, কিতাপখন, Daisy's Mountain Holiday and some money আৰু কিছু পইচাও পাইছিল আৰু এই সকলো গিফ্টছ কোনে দিছিলে her parents and friends and ফ্ৰেংকৰ মাক বাপেকে আৰু লগৰখিনিয়ে বন্ধু বান্ধৱখিনিয়ে বুজি পালা Let's learn some grammar এতিয়া আমি অকণমান grammar পঢ়িম কিনো দিছে grammarত চাওঁ আহা Read the following sentences carefully and Note the use of the words printed in bold italics. আমাক কিছুমান বাক্য দিছে সেই বাক্যখিনি আমাক মনোযোগেৰে পঢ়িব দিছে আৰু যিখিনি শব্দ তোমাৰ bold italicsত আছে বিশেষভাৱে গুৰুত্ব দিব কৈছে আহাচোন চাওঁ আমি বাক্যকেইটা Anne Frank started writing her diary in the summer of 1942 Anne Frankে ডায়েৰী লিখা কেতিয়া আৰম্ভ কৰিছিলে 1942 চনৰ গ্ৰীষ্মকালত Today Anne's voice has reached out across continents and generations আৰু কৈছে আজিৰ দিনত এনৰ কথাখিনি বিভিন্ন প্ৰজন্ম আৰু মহাদেশলৈ প্ৰকাশ পাইছে And her diary is one of the most important documents of the war. আৰু এনৰ সেই ডায়েৰীখন বা দিনলিপিখন সেই সময়ৰ দ্বিতীয় মহাযুদ্ধৰ এখন গুৰুত্বপূৰ্ণ তথ্য বুজি পালানে Number 2 Rian started writing books at the age of 15. Now he has become a well-known writer. এতিয়া কৈছে ৰিয়ানে কিতাপ লিখা খুব সোনকালে 15 বছৰ বয়সতে আৰম্ভ কৰিছিল আৰু বৰ্তমান তেওঁ এজন বিখ্যাত লেখক Number 3 Roshmi had started learning the guitar when she was in school. এতিয়া ইয়াতে কৈছে ৰশ্মিয়ে যেতিয়া স্কুলত আছিলে তেতিয়াই ৰশ্মিয়ে গিটাৰ বজোৱা শিকিছিলে Now she has opened a music school of her own
where she teaches the guitar. আৰু বৰ্তমান ৰশ্মিয়ে এখন মিউজিক স্কুল খুলিছে আৰু তাতে তাই গিটাৰ বজোৱা শিকায়। Sagar finished his homework immediately after he had returned from school. এতিয়া কৈছে সাগৰে স্কুলৰ পৰা অহাৰ পিছতে তাৰ homework complete কৰিলে, শেষ কৰিলে, finish কৰিলে. Now he has gone out to play. আৰু এতিয়া সাগৰ খেলিবলৈ গৈছে। এতিয়া note the following. এই বাক্য কেইষাৰি আমি পঢ়িলো আৰু আমি bold italics থকাখিনি underline কৰিলো। এতিয়া কিয় underline কৰিলো চাওঁ আহা। The past perfect form is used to show that an action happened before another in the past. এতিয়া কৈছে আমি টেন্স পঢ়িছিলোঁ মনত আছেনে তাতে আমি past perfect tenseৰ ফৰ্মটো জানিছিলোঁ ইয়াতে কৈছে past perfect tense কেতিয়া ব্যৱহাৰ হয় is used to show that an action happened before another in the past এটা ঘটনা ঘটিছিল ঠিক আছে সেই ঘটনাটো তোমাৰ অতীতত ঘটিছিল আৰু কৈছে এই যে অতীতত হোৱা ঘটনাটো আন এটা ঘটনাৰ আগত ঘটিছিল অকনমান শুনিবলে কনফিউজিং হয়নে আহাচোন আমি উদাহৰণৰ সহায়ত বুজো For example the plane had landed before we reached the airport এতিয়া এই বাক্যটোলে মন কৰা The plane had landed before we reached the airport. ইয়াতে দুটা ঘটনা ঘটিছে কি The plane had landed হল next ঘটনাটো কি we reached the airport দুটা কাৰ্য হৈছে ঠিক আছে এটা কাৰ্য আগত হৈছে আৰু এটা কাৰ্য সেই কাৰ্যটোৰ ঠিক পিছতে হৈছে আগত কোনটো কাৰ্য হৈছে The plane had landed বুজি পাইছানে উৰাজাহাজখন অলৰেডি লেণ্ড কৰিলে তাৰ পিছত আমি এয়াৰপোৰ্ট গৈ পাইছো বুজি পালানে সেই কথাটোৱে কৈছে সোৱা নেক্সট লাইনত In this sentence had landed is an example of the past perfect form কাৰণ past perfect আমি দুটা ঘটনা অতীতত ঘটা যোনটো ঘটনা আগত ঘটে সেইটোত আমি past perfect form ব্যৱহাৰ কৰো ইয়াতে যিহেতু প্লেনখন আগতে লেণ্ড হৈছে সেইকাৰণে আমি তাতে কি ইউজ কৰিছো past perfect form বুজি পাইছা The action of the plane landing happened before the other action took place. একে কথাই কৈছে যে প্লেনখন আগতেই নামিছে ঠিক আছে লেণ্ড কৰিছে তাৰ পিছতহে আমি এয়াৰপোৰ্ট গৈ পাইছো সো সেইখন প্লেন লেণ্ড কৰাটো বিফোৰ হৈছে The other action in this case is before we reach the airport আৰু প্লেনখন যে লেণ্ড হৈছে কোনটো কামৰ আগত হৈছে আমি এয়াৰপোৰ্টত গৈ পোৱাৰ হয়নে বুজি পালা এতিয়া আমি নেক্সটটো চাম আহা Fill in the blank spaces in the following paragraph about Rima with the correct forms of the verbs given in brackets. ইয়াৰ next activity to আমাক এটা paragraph দিয়া আছে. Paragraphত কিছুমান খালি ঠাই আছে. verbৰ সহায়ত. বুজি পালা? চাওচোন আহা. Rima was very happy on Sunday. Rima দেওবাৰৰ দিনটোত খুব ফুৰ্তিত আছিলে ইনো সানডে খুব ভাল লাগে হয়নে কাৰণ হেতু এটা বন্ধ বাৰ হয়নে সানডে ফানডে বুলি কওঁ আমি তে ৰিমা কিয় ইমান ফুৰ্তিত আছিলে জানো আহা She was given a diary on her birthday আৰু কিয় তাই ফুৰ্তিত আছিলে কাৰণ ৰিমাৰ জন্মদিনত ৰিমা কোনবাই ডায়েৰী এখন উপহাৰ হিচাপে দিছিল She receive এই receiveৰ correct tense formটো আমি এই খালি ঠাইত পূৰ কৰিব লাগিব Other gifts too তাই বিভিন্ন বেলেগ উপহাৰো পাইছিল such as কি পাইছিল flowers and chocolates
Her grandmother, ৰিমাৰ আইতাকে, send, correct tense to ইয়াতে আমি পুৰ কৰিব লাগিব। Her a letter, আৰু আইতাকে এখন চিঠিও পঠিয়াইছিলে, which reached just on time. সেই চিঠিখন ঠিক সময়ত ৰিমাৰ হাতত গৈ পাইছিল। ৰিমা baked biscuits which she distributed at school. আৰু ৰিমাই কি কৰিছিল? নিজৰ হাতেৰে বিস্কিটছ বেক কৰিছিলে, যিখিনি তাই স্কুলত গৈ ভগাই দিয়ে। She also spent some of her pocket money to buy a few stickers for her friends. আৰু ৰিমাই কি কৰিছিলে? নিজৰ পকেট মানিৰ পৰা কিছু পইচা লৈ পেলাই নিজৰ ফ্ৰেণ্ডছখিনিৰ কাৰণে ষ্টিকাৰ কিনিছিল। চ' এতিয়া মই থুলমূলকে পেৰাগ্ৰাফটোত কি কৈছে বুজাই দিলোঁ। আহাচোন এতিয়া আমি কাৰেক্ট টেন্স ইউজ কৰি কেনেকৈ পেৰাগ্ৰাফটো লিখে চাওঁ। Rima was very happy on Sunday. She was given a diary on her birthday. She had received other gifts too, such as flowers and chocolates. Her grandmother had sent her a letter which reached just on time. Rima baked biscuits which she distributed at school. She also spent some of her pocket money to buy a few stickers for her friends. বুজি পালা? এতিয়া আমি next activity লৈ যাওঁ। Let us revise the different forms of the verb have. এতিয়া কৈছে আমি ৰিভাইজ কৰোঁ haveৰ different forms খিনি। The verb have has the following forms. এতিয়া have verbৰ কি form আছে আহাচোন চাওঁ। Have, present forms kita কি? Have আৰু has, আৰু past form kita কি? Had. বুজি পালা? এইকেইটা আমি ৰিভাইজ কৰি ললো। Note how these verbs are used as helping verbs, also called auxiliary verbs in sentences. এতিয়া আমাক কৈছে এই haveৰ different forms বিলাক আমি কেনেকে helping verb, তোমালোকে জানা already পাইছা, helping verbক আমি auxiliary verb বুলিও কওঁ, কেনেকে এই বাক্য গিশাৰীত ব্যৱহাৰ কৰা হৈছে। প্ৰথম বাক্যটো কি? I have received 3 gifts. Next to has ব্যৱহাৰ কৰিছে auxiliary বা helping verb হিচাপে। Rima has left just now. Both these sentences have the auxiliary verb have in the present tense. এই দুইটা আমাৰ present tenseতে ব্যৱহাৰ হৈছে। Now, read the following sentences where the verb have is used as a helping verb in the past tense. এতিয়া আমি past tenseত ব্যৱহাৰ কৰিম, ঠিক আছে? Helping verb হিচাপে। Had, her grandmother had sent her a letter which she received this morning. Had, we had given her a bouquet of flowers which made her happy. Now, fill in the blanks in the following paragraph with the appropriate forms of the verbs given in the brackets. অলপ আগতে যোনটো আমি activity কৰিলো, ঠিক সেইটো activityৰ নিচিনাই, ঠিক আছে? ব্ৰেকেটৰ ভিতৰত verb দিয়া আছে, সেই verbৰ correct formটো আমি খালি ঠাইখিনিত লিখিব লাগিব। ফাৰ্ষ্টতে আমি পেৰাগ্ৰাফটো পঢ়ি বুজি লওঁ, তাৰপিছত আমি fill in the blanks খিনি কৰিম। Today be a special day. আজি এটা special দিন, বিশেষ দিন। Rima thought, ৰিমাই ভাবিছিল। Grandma
have sent such a beautiful letter. মোৰ আইতাই ইমান ধুনীয়া চিঠি এখন মোলৈ পঠিয়াইছে. I wish she has come here herself. আৰু ৰিমাই কৈছে, ইমান ধুনীয়া মোক আইতাই চিঠি এখন পঠিয়াইছে, কিন্তু মোৰ মন আছিল যে তেওঁ নিজে আহক. But she have fall ill and can't come. কিন্তু তেখেতৰ গা ভাল নহয় বাবে তেওঁ আহিব নোৱাৰিলে. এতিয়া আমি খালি ঠাইখিনি পূৰ কৰি লিখিছো. Today is. Be verb আমি কোনটো use কৰিলো? Is. A special day. Rima thought. Grandma has sent such a beautiful letter. I wish she had come here herself. But she had fallen ill and can't come. বুজি পালা? So, আমাৰ এতিয়া খালি ঠাইখিনিও পূৰ হৈ গ'ল. So, with that, we have come to the end of this video. I hope you have understood. Practice it at home, okay, which will make it more simple and easier for you. Thank you.